নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম মোৰ চেনেলত আকৌ এটা নতুন ভিডিও হৈতে তো আজি এই ভিডিওত আমি শিকিম WordPressত থিম কেনেকৈ ইনষ্টল কৰে সো फ्रेंड्स থিম হৈছে কিছুমান কালেকশনস অফ ফাইল যত আমাৰ অলৰেডি প্ৰি ডিজাইন কিছুমান টেমপ্লেট থাকে যাৰ সহায়ত আমি আমাৰ ওয়েবসাইট এটা ধুনীয়াকৈ ডিজাইন কৰিব পাৰোঁ তো বলক ভিডিওটো আমি আৰম্ভ কৰো So friends, theme install কৰিবলৈ first of all আপোনালোকে WordPressৰ ড্যাশবোৰ্ডত যাব and then ড্যাশবোৰ্ডত যোৱাৰ পিছত তললৈ দেখিব এটা appearance বুলি আছে তো appearanceত আপোনালোকে ৰাইট ক্লিক কৰিব then আপোনালোকে এটা theme optionটো দেখাব তো theme optionত আপোনালোকে এটা simply ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকে এটা দেখিছে add new button তো add new buttonত আপোনালোকে simply ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকে এটা দেখা পাইছে বহুতো আপোনালোকৰ theme ইয়াতে আহি গৈছে তো আপুনি ইয়াৰ পৰা এটা যিকোনো theme সিলেক্ট কৰি ডাউনলোড কৰি ল'ব পাৰে তো মই ইয়াতে simply generate page theme টো ডাউনলোড কৰি লৈছো তো ইয়াতে ডাউনলোড কৰিবলৈ simply আপোনালোকে ইয়াতে install buttonটো ক্লিক কৰি দিব তো এটা কমান্ড ৰখিব লাগিব ইনষ্টলিং হ'বলৈ সো ইনষ্টল হোৱাৰ পিছত সিম্পলি আপোনালোকে এক্টিভেট কৰি দিব এক্টিভেট কৰি হোৱাৰ পিছত আপোনালোকে সিম্পলি ভিজিট সাইট লিংকটোত ক্লিক কৰি আপোনাৰ নিজৰ ওয়েবসাইটটো চাব পাৰে কেনেকুৱা হৈছে এনেকৈ আপুনি সহজতে আপোনাৰ WordPressৰ কাৰণে এটা থিম ডাউনলোড কৰি ল'ব পাৰে আশা কৰো ভিডিওটো ভাল পালে তো যদি ভাল পালে এটা লাইক কৰি দিব থ্যাংক ইউ